তো আজিৰ ভিডিঅ'টো হ'ল ক্লাছ 9 চেপ্টাৰ 1 1.1 অনুশীলনী 1.1 ইয়াত আপোনাৰ কি প্ৰশ্ন আছে আপোনালোকে চাই থাকক ঠিক আছে তো ইয়াত আছে আপোনালোকৰ শূন্যটো পৰিমেয় সংখ্যা হয়নে ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰিবানে প্ৰথম প্ৰশ্নটো সুধিছে তো ইয়াৰ উত্তৰ হ'ব যে শূন্যটো এটা পৰিমেয় সংখ্যা হয় কাৰণ ইয়াক আমি p/q আকাৰত প্ৰকাশ কৰিব পাৰিম যেনে শূন্য 1 ভাগৰ শূন্য 2 ভাগৰ শূন্য 4 ভাগৰ শূন্য এইবিলাক আৰ্হিত আমি প্ৰকাশ কৰিব পাৰিম গতিকে কিউৰ মান যিকোনো সংখ্যা হ'ব পাৰে 2 নম্বৰ প্ৰশ্নটো হ'ল 3 আৰু 4ৰ মাজতে থকা 6টা পৰিমেয় সংখ্যা উলিওৱা তো ইয়াৰ মাজত থকা 6টা পৰিমেয় সংখ্যা কি হ'ব যিহেতু 3 আৰু 4 মধ্যৱৰ্তী 6টা পৰিমেয় সংখ্যা লাগে যে গতিকে 3 আৰু 4ক 6 + 1 = 7 হৰ বিশিষ্ট পৰিমেয় সংখ্যাত লাগিব গতিকে 3 = 3 × 7/1 × 7 = 21/7 4 = 4 × 7 by 1 × 7 = 28/7 এটাকে 3 আৰু 4ৰ মধ্যৱৰ্তী 6টা পৰিমেয় সংখ্যা হ'ব এই যে ইয়াত আপোনালোকৰ 21 আৰু 28 আছে ঠিক আছে ইয়াৰ হৰকেইটা সেম আছে 7 গতিকে ইয়াৰ যোনকেইটা লব আছে লবৰ মাজত থকা সংখ্যাকেইটাই হ'ব আপোনালোকৰ পৰিমেয় সংখ্যা তে 21 আৰু 28 আছে তাৰ মাজত কি আছে যে 22 23 24 25 26 27 মানে 7 ভাগৰ 22 7 ভাগৰ 23 7 ভাগৰ 24 7 ভাগৰ 25 7 ভাগৰ 26 আৰু 7 ভাগৰ 27 এইকেইটা হ'ব পৰিমেয় সংখ্যা 3 আৰু 4ৰ মাজৰ নেক্সট প্ৰশ্নটো আহিলো 6 ভাগৰ 3 আৰু 5 ভাগৰ 4ৰ মাজত থকা 5টা পৰিমেয় সংখ্যা ওলোৱা তো 6 ভাগৰ 3 আৰু 5 ভাগৰ 4ৰ মাজত থকা পৰিমেয় সংখ্যাকেইটা হ'ব ঠিক একেদৰে আগৰটোৰ দৰে ঠিক আছে আপোনালোকে 6 আৰু 5ৰ লসাগু লৈ ল'ব লাগিব 6 আৰু 5ৰ লসাগু হ'ব আপোনালোকৰ 30 3 × 5 / 6 × 5 = 15/30 তাৰ নেক্সটটো আছে 4/5 = 6 × 4 / 5 × 6 = 24/30 তো ইয়াত আপোনালোকৰ হৰকেইটা 30 সেম আছে তে ইয়াত আপোনালোকৰ 15 আৰু 24 আছে লব তো 15 আৰু 24ৰ মাজত থকাকেইটা হ'ব পৰিমেয় সংখ্যা তে 6 ভাগৰ 3 আৰু 5 ভাগৰ 4ৰ মধ্যৱৰ্তী পৰিমেয় সংখ্যাকেইটা হ'ব 30 ভাগৰ 16 30 ভাগৰ 17 30 ভাগৰ 18 ভাগৰ 20 তাৰ নেক্সট প্ৰশ্নটো হ'ল তলৰ উক্তিসমূহ সঁচানে মিছা লিখা যে ইয়াত উক্তিকেইটা দিয়া আছে সঁচানে মিছা লিখিব লাগে তো প্ৰথমটো হ'ল প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা 2 নম্বৰটো হ'ল প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা 3 নম্বৰটো হ'ল প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা তো ইয়াৰ উত্তৰ হ'ব 1 নম্বৰটো হ'ল সত্য কাৰণ স্বাভাৱিক সংখ্যাবোৰক অখণ্ড সংখ্যাৰ অন্তৰ্গত কিন্তু সকলো অখণ্ড সংখ্যাবোৰে স্বাভাৱিক সংখ্যা নহয় 2 নম্বৰটো সত্য নোহোৱাৰ কাৰণটো হ'ল ইয়াৰ ঋণাত্মক অখণ্ড সংখ্যা যেনেকৈ ধৰি লওক -1 -2 -3 এইবিলাক হ'ল ঋণাত্মক অখণ্ড সংখ্যা 3 নম্বৰটো ঠিক সেইদৰে সত্য নহয় কাৰণ ইয়াৰ অখণ্ড সংখ্যাবোৰ পৰিমেয় সংখ্যাৰ অন্তৰ্গত প্ৰতিটো পৰিমেয় সংখ্যা অখণ্ড সংখ্যা নহয় যেনে 5 ভাগৰ 3 পৰিমেয় সংখ্যা কিন্তু অখণ্ড সংখ্যা নহয় তে ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি কিবা সুধিবলগীয়া থাকে কমেণ্ট বক্সত আহি তোমালোকে সুধিবা আৰু কিবা জানিবলগীয়া থাকিলে কুৱেশ্যন কৰিবা কমেণ্ট বক্সত আহি মই নিশ্চয় তোমালোকৰ সেই কুৱেশ্যনবোৰ এনসাৰ দিবলৈ ট্ৰাই কৰিম